নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ ওচৰলৈ নতুন কালেকশ্যনৰ ভিডিঅ' লৈ আহিছোঁ। বিয়াৰ সিজন বিয়াত পিন্ধিব পৰাই ধুনীয়া ধুনীয়া কালেকশ্যন লৈ আহিছোঁ। আজি আপোনালোকক ষ্টনৰ কিছুমান কালেকশ্যন দেখুৱাম। ষ্টনৰ বা যিখিনি গল্পতা ধৰণৰ হয় সেইখিনি কালেকশ্যন দেখুৱাম। বিচাৰি থকা লোকসকলে এই ভিডিঅ'টো চাব পাৰে আৰু যদি আপোনালোকৰ মাজত কোনোবাই তেনেকুৱা ধৰণৰ কালেকশ্যন বিচাৰি আছে তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। নতুনকৈ ভিডিঅ' যদি চাই আছে আপোনালোকক জনাওঁ অসমৰ লগতে অসমৰ বাহিৰৰ বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব। অসমৰ ভিতৰত আপোনালোকে 500 টকালৈ জুৱেলাৰী পাৰ্চেছ কৰিলে শ্বিপিংটো ফ্ৰী থাকে, তাৰ তলত শ্বিপিং এক্সট্ৰা পৰিব। আজি যিখিনি কালেকশ্যন দেখুৱাম আপোনালোকে শ্বিপিংটো ফ্ৰীয়ে পাব। আহক তেতিয়াহ'লে কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। প্ৰথমতে মই পিন্ধি আছোঁ, যিহেতু চিম্পলত কালেকশ্যন বিচাৰে, চিম্পলত খুব ধুনীয়া এটা ডিজাইন মই পিন্ধি আছোঁ। এই ডিজাইনটো আপোনালোকে বিয়াত কইনাৰ কাৰণেও পিন্ধিব পাৰিব আৰু যদি কাৰোবাক গিফ্ট কৰিব বিচাৰিছে গিফ্ট কৰিব পাৰিব। খুব ধুনীয়া এটা ষ্টনৰ শেড হয়, কমপ্লিট এনেকৈ পিংক ষ্টনত আছে, লতা ডিজাইনত থাকিব আৰু বেক চাইডে চেইন আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। এই সকলোবোৰত আপোনালোকে 6 মান্থৰ গেৰাণ্টি পাব। লগতে খুব ধুনীয়া এটা ভেলভেট বক্স পাব, যিটো গিফ্ট বক্স বুলি কয়। ইয়াৰ কালাৰ অপশ্যন পাই যাব। কালাৰ অপশ্যনকেইটা আপোনালোকক দেখুৱাই দিম। এইটো আপোনালোকে যদি কইনা হিচাপত পিন্ধিব বিচাৰিছে এনেকৈ ডিঙিত লাগি থকাকৈ পিন্ধিব পাৰিব, কাৰণ কইনাই যথেষ্টখিনি বস্তু পিন্ধে। আৰু যদি চিম্পলকৈ আপোনালোকে পিন্ধিব খোজে এইটো এয়া চাওক, খুব ধুনীয়া লাগিব। চিম্পলকৈ যেতিয়া পিন্ধিব বহুত বেছি মৰম লগা এটা কালেকশ্যন হয়। ইয়াৰ কালাৰ অপশ্যন আছে, সেইকেইটাও মই দেখুৱাই দিম। ইয়াৰ আহিব ইয়াৰিংযোৰ, ইমান যে মৰম লগা হয় চিম্পলত, চাওকচোন খুব ধুনীয়া হয়। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। কালাৰ অপশ্যনটো দেখুৱাই আছোঁ ইয়াৰে। চেম ডিজাইনতে যিসকলে পাৰ্পল ষ্টনত বিচাৰে তেতিয়াহ'লে এইটো ল'ব পাৰিব। এইটো পাৰ্পল ষ্টনত আছে, খুব ধুনীয়া। ইয়াৰিংছ থাকিব চেম মই আগতে দেখুওৱা ডিজাইনটোৰ নিচিনাই হ'ব ইয়াৰিংছ। এইটো আছে পাৰ্পল ষ্টনত আছে, একদম ওচৰৰ পৰা দেখুৱাইছোঁ, বহুত ধুনীয়া। মই পিন্ধি থকাটোৰ নিচিনা চেম ডিজাইন, এইটো পাৰ্পল ষ্টনত আছে। স্ক্ৰীনশ্বট লৈ ল'ব, একদম ওচৰৰ পৰা দেখুৱাইছোঁ। ভিডিঅ'ত ধৰিব পাৰিছেনে পাৰ্পল ষ্টনত আছে? স্ক্ৰীনশ্বট লৈ ল'ব। আপোনালোকে জনাই দিলেই হ'ল যে পাৰ্পল ষ্টনৰ ছেটটো লাগে, সেইমতে আপোনালোকক দিয়া হ'ব। নেক্সট আৰু এডাল নেকপিচ দেখুৱাইছোঁ। এইটো চাওক, পিংক আৰু হোৱাইটত আছে। আৰু আপোনালোকে চেম ব্ৰাইড হিচাপে পিন্ধিলে অকণমান ডিঙিত লাগি থকাকৈ পিন্ধিব পাৰিব আৰু নৰ্মেলি এইটো পিন্ধিব পাৰি। ইয়াৰিংযোৰ এইযোৰ থাকিব, ওচৰৰ পৰা দেখুৱাই দিছোঁ। এই চাওক, খুব ধুনীয়া এটা কালেকশ্যন। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বহুতে ষ্টন ৱৰ্কৰ ছেটবোৰ বিচাৰি আছিলে, ল'ব পাৰিব। অলপ লুজকৈ পিন্ধিব বিচাৰে তেতিয়াহ'লে এনেকৈ পিন্ধিব পাৰিব। এনেকৈ পিন্ধিলেও ভাল লাগিব, যেনেকৈ মন যায় পিন্ধিব পাৰিব। ডিজাইনটো থাকিব এইটো, ডিজাইনটো আহিব এইটো। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। নেক্সট যিটো কালেকশ্যন দেখুৱাব ওলাইছোঁ, জাষ্ট ৱাও কালেকশ্যন, জাষ্ট ৱাও কালেকশ্যন। এইটো চাওক, ৰুবি ষ্টনৰ কাম কৰা আছে। এইটো মই পিন্ধি দেখুৱাইছোঁ, কেনেকুৱা লাগে আপোনালোকে ধৰিব পাৰিব। ইয়াৰিংযোৰ দেখুৱাইছোঁ, ইয়াৰিংছ থাকিব এইযোৰ, এইযোৰ হ'ব ইয়াৰিংযোৰ। এইটো হৈছে ডিজাইনটো, ইমান বেছি ধুনীয়া হয় ডিজাইনটো। চাওক, মই পিন্ধিখিনি দেখুৱাইছোঁ, খুব মৰম লগা হয়। লুজ কৰি বা টাইট কৰি আপোনালোকে পিন্ধিব পাৰিব, চেইন আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া কালেকশ্যন, একদম ষ্টক লিমিট আছে, সোনকালে বুক কৰি ল'ব। বহুত মৰম লগা হয়। বিয়াত পিন্ধিম বুলি ভাবিছে যদি সোনকালে বুকিং কৰি ল'ব। মচুৰ ছেটৰ কালেকশ্যন কেতিয়াও ট্ৰেণ্ড কমি নাযায়, সেয়া লকেট চেইনেই হওক বা নেকলেছেই হওক। নেকলেছত বিভিন্ন ধৰণৰ মচুৰ ডিজাইন আহিছে, মই এডাল পিন্ধি দেখুৱাইছোঁ। বহুতকেইটা ডিজাইন আহিছে, মই দেখুৱাই দিছোঁ। এইটো প্ৰথমতে দেখুৱাইছোঁ, পিন্ধিও দেখুৱাম বাৰু। এই ডিজাইনটো চাওক, খুব ধুনীয়া হয়, একদম গ'ল্ড লুকৰ হয়। পিন্ধি বেক চাইডে আপোনালোকে চেইন পাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। ডিজাইনটো চাওক, খুব বেছি ধুনীয়া হয়। ইয়াৰিংযোৰ টপত থাকিব। যদি আপোনালোকৰো ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। ওচৰৰ পৰা দেখুৱাইছোঁ, খুব মৰম লগা এটা কালেকশ্যন। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। মচুৰৰ আৰু কি ডিজাইন আছে মই দেখুৱাই দিম বাৰু। আৰু এটা খুব মৰম লগা কালেকশ্যন দেখুৱাইছোঁ। এয়া চাওক, লকেট চেইনটো এইটো বহুত পিন্ধিছে আপোনালোকে। এই পাখি ডিজাইনৰ লকেট চেইনটো আপোনালোকে বহুত পিন্ধিছে। এইবাৰ নতুন ষ্টাইলত আহিছে, এইবাৰ অকণমান বিয়াত পিন্ধিব পৰা হেভি লুকতো আহিছে। চাওকচোন ডিজাইনটো কেনেকুৱা হ'ব, মই পিন্ধি দেখুৱাম। এয়া চাওক, এইটো আপোনালোকে চেইনটোতো তলত থাকিবই। এইযোৰ বেক চাইডে আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব। মই লুজকৈ লগাই থৈ দিছোঁ, কিন্তু পিন্ধিলে খুব বেছি ধুনীয়া লাগিব। পিংক হোৱাইটত আছে, ডিজাইনটো বহুত এটা ষ্টেণ্ডাৰ্ড লুক দিয়ে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব যদি ভাল লাগিছে। প্ৰথমতে দেখুওৱা ডিজাইনটো আৰু এটা কালাৰ অপশ্যন আছে, পিংক আৰু হোৱাইটত। এইটো হ'ব পিংক আৰু হোৱাইটতো আহিছে। যদি এইটো ভাল লাগিছে আপোনালোকৰ এইটো স্ক্ৰীনশ্বট লৈ ল'ব। কালাৰ ইয়াৰিংছ বা বাকী ডিজাইন চেম থাকিব। এইটো কালাৰ পিংক আৰু হোৱাইটত আছে। যিটো অলপ আগতে পাখি ডিজাইনৰ ছেট দেখুৱাইছিলোঁ এই পিংক হোৱাইটত,
চেম চিষ্টেমৰ সেইটো আপোনালোকে হোৱাইটতো পাব এনেকুৱা কমপ্লিট হোৱাইটতো আছে ডিজাইন চেম হ'ব সেইটো হোৱাইটতো থাকিব নেক্সট আৰু যিখিনি নেকলেছৰ ডিজাইন আছে সেইখিনি কণ্টিনিউ কৰোঁ এইটো চাওক ডিজাইনটো বৰ ধুনীয়া লতা ডিজাইনত আছে পিংক আৰু হোৱাইটত থাকিব বহুত ধুনীয়া আৰু ইয়াৰিংছ থাকিব এইযোৰ এইটো শ্বৰ্ট ভিডিঅ'ৰ জৰিয়তে মই দেখুৱাই দিম এনেকৈ হয়তো বেছি স্পষ্ট অহা নাই শ্বৰ্ট ভিডিঅ'ত চালে আপোনালোকে বেছি ভালদৰে বুজি পাব খুব ধুনীয়া কালেকশ্যন হয় পিন্ধিলে বহুত ধুনীয়া লাগিব এইটো চাওক মই এনেই লগাই দেখুৱাইছোঁ এইটো চাওক মই পিন্ধি দেখুৱাইছোঁ বহুত ধুনীয়া লাগিব যেতিয়া শ্বৰ্ট ভিডিঅ'ত দেখুৱাম আপোনালোকে ওচৰৰ পৰা দেখিব ইয়াৰ অৰিজিনেল লুকটো ভালকৈ দেখা পাব কাৰণ কেতিয়াবা এনেকুৱা হয় যে ফ্ৰণ্ট কেমেৰাই ভালকৈ নাহিলে বেক কেমেৰাই ধুনীয়াকৈ আহে তেতিয়া বেক কেমেৰাই দেখুওৱা হ'ব আৰু নেক্সট ডিজাইনটো দেখুৱাইছোঁ জাষ্ট ৱাও লাগিব জাষ্ট ৱাও ডিজাইন হয় চাওক এই চাওক ৰুবি ষ্ট'ন আৰু হোৱাইট ষ্ট'নৰ কাম কৰা আছে ইয়াৰিংছটো বহুত বেছি টপো নহয় বহুত বেছি হেংগিঙো নহয় এইটো ডিজাইন থাকিব খুব বেছি ধুনীয়া এটা কালেকশ্যন এইটো চাওক ইমান বেছি ধুনীয়া মই পিন্ধি দেখুৱাইছোঁ কেনেকুৱা লাগে কমেণ্ট কৰি জনাব এছা মই পিন্ধি দেখুৱাইছোঁ এয়া মই লুজকৈ পিন্ধি দেখুৱাইছোঁ আপোনালোকে টাইটকৈও পিন্ধিব পাৰিব লুজকৈ বা টাইটকৈ পিন্ধিব পাৰিব যিহেতু বেক চাইডেটো লগোৱাই হোৱাই নাই মই আপোনালোকক দেখুৱাবৰ কাৰণে লগাই দেখুৱাইছোঁ খুব ধুনীয়া কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া ইউনিক ডিজাইন হয় নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ পুৰণি ডিজাইনৰ গহনাত আৰু এই গহনাখিনি একদম সোণৰ নিচিনা হয়েই লগতে কোৱালিটি ইয়াৰ ইমান বেছি ভাল হয় ডিজাইনটো চাওক বেক চাইড ফ্ৰণ্ট চাইড দেখুৱাই দিলোঁ পিংক আৰু হোৱাইট ষ্ট'নৰ কাম কৰা আছে ইয়াৰে মই ডিজাইনটো দেখুৱাই দিছোঁ ওপৰফালে এনেকৈ লিভ ষ্টাইলৰ কাম কৰা আছে পিংক আৰু হোৱাইটত থাকিব পিংক আৰু হোৱাইট ষ্ট'নৰ কাম কৰা থাকিব এই চাওক খুব ধুনীয়া হয় ৰাণীহাৰ হিচাপে কইনায়ো পিন্ধিব পাৰিব বিয়াত পিন্ধিবৰ কাৰণে বিৰাট ধুনীয়া এটা কালেকশ্যন ওপৰত গল্ডেন মণি এনেকৈ গুঠনি কৰা আছে বেক চাইডে চেইনো দিয়া আছে এডজাষ্ট কৰি আপোনালোকৰ যেনেকৈ মন যায় যিমান লংকৈ পিন্ধিব মন যায় তেনেকৈ পিন্ধিব পাৰিব আৰু ইয়াৰ ইয়াৰিংযোৰ হেংগিঙত থাকিব যিহেতু বিয়াত পিন্ধিব পৰা কালেকশ্যন অকণমান হেংগিং হ'লে বেছি ভাল লাগে এয়া হৈছে ইয়াৰিংযোৰ আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ পুৰণি ডিজাইনৰ গহনাৰ ডিজাইন হয় এইটো যিসকলে পুৰণি ডিজাইনটো ভালদৰে নিজে হাতেৰে দেখিছে লাৰিছে তেওঁলোকে নিশ্চয় গম পাব চেম কাটিং চেম কোৱালিটি তেনেকুৱা যেন হয় একদম সোণৰ যিটো ডিজাইন আছিলে তেনেকুৱা লাগে আপুনি পিন্ধিলে গমেই নাপাব আপোনালোকে কপাৰ ৱেষ্ট গল্ড পলিচত পিন্ধিছে বুলি একদম সোণৰ নিচিনাই দেখিব কাটিং ফিনিচিং চব আগৰ যি সোণৰ ডিজাইনটো আছিলে তেনেকুৱাই বনোৱা গৈছে বেক চাইডে আপোনালোকে চেইন পাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে খুবেই ধুনীয়া ডিজাইনটো মই একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ ডিজাইনটো বুজি পাবৰ কাৰণে বিয়াত পিন্ধিব পৰা খুব ধুনীয়া এটা কালেকশ্যন আৰু পুৰণি ডিজাইনৰ কালেকশ্যন ডিমাণ্ডটো বহুত বেছি হয় যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকে নেক্সট বৰ ধুনীয়া এটা ডিজাইন দেখুৱাইছোঁ এতিয়ালৈ যিমানখিনি ডিজাইন দেখুৱালোঁ সকলোবোৰ এনেকুৱা ধৰণৰ ভেলভেট বক্স এটাৰ লগতে থাকিব বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব খুব ধুনীয়া দেখিছেনে ডিজাইনটো বিৰাট ধুনীয়া ইউনিক ডিজাইন হয় আৰু ইয়াৰ লগত ইয়াৰিংছ থাকিব এইযোৰ চেম যিটো ডিজাইন দিয়া আছে নেকলেছৰ সেই ডিজাইনটো থাকিব বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব স্ক্ৰীনশ্বট লৈ ল'ব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া এটা কালেকশ্যন আৰু এটা ডিজাইন দেখুৱাইছোঁ চাওকচোন খুব মৰম লগা ডিজাইন হয় ষ্ট'ন ৱৰ্ক কৰা আছে চিম্পলত যিসকলে পিন্ধি ভাল পায় তেওঁলোকে এই ডিজাইনটো ল'ব পাৰিব ইয়াৰ লগত ইয়াৰিংছটো টপত আছে চেম এই ডিজাইনটোতে ইয়াৰিংছটো থাকিব যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব বহুত মৰম লগা ডিজাইন হয় বহুত ধুনীয়া এটা ডিজাইন আপোনালোকে একদম ৰিজনেবল প্ৰাইজ এটাতে পাব কপৰৰ ওপৰত গল্ড পলিচ কৰা আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত আৰু কিছুমান ডিজাইন আহিছে অতি সোনকালে ভিডিঅ'ৰ সৈতে আপোনালোকক দেখুৱাই দিম বহুত দীঘলীয়া ভিডিঅ' হ'লে আপোনালোকে আমনি পাব সেইকাৰণে নেক্সট ভিডিঅ'ত আকৌ নতুন কি কালেকশ্যন আহিছে সেইবোৰ দেখুৱাই দিম আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো চাই যদি ভাল পাইছে কমেণ্ট কৰিব আৰু কাৰোবাৰ প্ৰয়োজন হৈ আছে যদি তেওঁলোকৰ ওচৰলৈ শ্বেয়াৰ কৰি দিব আজিলৈ এৰিলোঁ ধন্যবাদ জনাইছোঁ